আজি আমাৰ মাজত আছে দীপিকা দাস, লগতে তেখেতৰ আছে পৰিয়াল। প্ৰথমতে আপোনালোকক নমস্কাৰ জনাইছোঁ। আজি কি গাড়ী লৈ আছিলে? ব্ৰেজা। তো নতুন গাড়ীখনৰ মোৰ ফালৰ পৰা লগতে বিমলৰ গোটেই পৰিয়ালটোৰ ফালৰ পৰা বহুত শুভেচ্ছা জনাইছোঁ। ধন্যবাদ। আৰু আমাৰ পৰিয়াললৈ স্বাগতমো জনাইছোঁ। আপোনালোকে এতিয়া অকণমান জানিব বিচাৰে আপোনালোক ক'ৰ পৰা আহিছে? আমি দদৰাৰ পৰা আহিছে। দদৰা। আজি নতুন গাড়ীখন ল'লে ব্ৰেজা হয়। বুকিং কৰা দিনৰ পৰা ডেলিভাৰী লোৱালৈকে আজি এইটো মুহূৰ্তলৈকে কেনেকুৱা পাইছে কামখিনি আমাৰ? ভালে পাইছোঁ। ইয়াতে ছাপৰ্টিঙো ভালে কৰে। অ'কে, ধন্যবাদ। বাকী ধৰি লওক আপুনিও গম পায় পচন্দ অপচন্দ এনে গাড়ীখন পচন্দ কাৰ আছিলে? পচন্দ মাৰ বেছিকৈ আছে। আপোনাৰ হয় নেকি? তো মাৰ্কেটত বহুত গাড়ী আহি গৈছে হয়নে? বহুতকেইটা ব্ৰেণ্ড আহি গৈছে, বহুতকেইটা কোম্পানী আহি গৈছে। তো বিমলতে কিয় আহিলে আৰু আমাৰ ব্ৰেজাখনে কিয় চুজ কৰি? বিমলত আহিলোঁ মানে বিমলৰ ধৰক যিখিনি ছাপৰ্টিং ছিষ্টেম ধৰক সেইখিনি ভাল লাগে আৰু ধৰক অলপ চিনাকিও আছে সেনেকুৱা হিচাপত, সেইকাৰণে বিমলত আহিলোঁ। আৰু ব্ৰেজাখন ধৰক অলপ ডাঙৰ দীঘল গাড়ী ধৰক ফেমিলি যেতিয়া মেম্বাৰ বাঢ়ি যায় গাড়ীখন অলপ ডাঙৰ হ'লে ভাল হয়। তো সেইকাৰণে ব্ৰেজাখন চাইছোঁ। গম পাই ভাল লাগিলে। এতিয়া যেনেকৈ আজি ছাপৰ্টটো পাইছে, যদি আমি বিশ্বাস কৰি কিনে আমাৰ ইয়াত আহিছে, মই বিচাৰিছোঁ আগলৈ ইয়াত আহিব। আৰু মই এটা নতুনকৈ হোৱাটছএপ গ্ৰুপ খুলি দিম, তাত আপোনাৰ ছাৰ্ভিচ এডভাইজাৰ এজন এড কৰি দিয়া হ'ব। ইন কেছ যদি আপোনাৰ কিবা কুৱেৰি থাকে আপুনি গ্ৰুপটোত নিজেও মেছেজ এটা কৰিব পাৰে আকৌ, ঠিক আছে? এইখিনি টাইম দিয়াৰ কাৰণে ধন্যবাদ। থেংক ইউ। থেংক ইউ।